বিৰতি পাছত স্বাগতম কাছাৰৰ অসম মিজোৰাম সীমান্তত অব্যাহত আছে চেপা উত্তেজনা শনিবাৰে নিশা অসমৰ ভূমিত থকা কিবাটাও ঘৰত অগ্নিসংযোগ কৰিলে মিজো দুৰ্বৃত্তই সীমান্তৱৰ্তী লাইলাপুৰ অঞ্চলত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা মিজো দুৰ্বৃত্তই কৰা অগ্নিসংযোগত কেইবাজনো লোক আহত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে অসমৰ ভূমি দখলৰ চেষ্টা চলাইছিল মিজো দুৰ্বৃত্তৰ এটা দলে দখলদাৰী মিজো দুৰ্বৃত্তক অসমীয়া লোকে খেদি পঠিওৱাৰ পিছতে অগ্নিসংযোগ কৰে মিজো দুৰ্বৃত্তই শুকুৰবাৰে নিশা বলপূৰ্বকভাৱে মিজো দুৰ্বৃত্তই দখল কৰিছিল অসম মিজোৰাম সীমান্তৰ লাইলাপুৰৰ চাৰিটা অঞ্চল তাৰ পিছতে স্থানীয় ৰাইজে সাব্যস্ত কৰিছিল প্ৰতিবাদী কাৰ্যসূচী অসমৰ লোকৰ প্ৰতিবাদৰ পিছতে সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি আমি দৃশ্য দেখুৱাইছো লাইলাপুৰৰ দৃশ্য আৰু যিহেতু এই বাতৰি আমি সম্প্ৰচাৰ কৰিছিলোঁ যে মিজোৰাম সীমান্তত একে চেপা উত্তেজনা অব্যাহত আছে আৰু শনিবাৰে নিশা অসমৰ ভূমিত থকা কেইবাটাও ঘৰত অগ্নিসংযোগ কৰিলে মিজো দুৰ্বৃত্তই সীমান্তৱৰ্তী লাইলাপুৰ অঞ্চলত ভয়ংকৰ এই ঘটনা সংঘটিত হৈছে মিজো দুৰ্বৃত্তৰ পৰা অগ্নিসংযোগত কেইবাজনো লোক আহত হোৱাৰ আশংকা প্ৰকাশ কৰা হৈছে আৰু বিগত কেইবাটাও দিন ধৰি এনেধৰণে এক চেপা উত্তেজনাই বিৰাজমান কৰি আছিল এই অঞ্চলটোত গতিকে অসমৰ ভূমিত মিজো দুৰ্বৃত্তৰ দপদপনি লাইলাপুৰত এই ঘটনা সংঘটিত হৈছে দুৰ্বৃত্তই জ্বলালে ঘৰ অসমৰ ভূমি দখলৰ চেষ্টা চলাইছিল মিজো দুৰ্বৃত্তৰ এটা দলে দখলদাৰী মিজো দুৰ্বৃত্তক অসমীয়া লোকে খেদি পঠোৱাৰ পিছতে অগ্নিসংযোগ কৰে মিজো দুৰ্বৃত্তই শুকুৰবাৰে নিশা বলপূৰ্বকভাৱে মিজো দুৰ্বৃত্তই দখল কৰিছিল অসম মিজোৰাম সীমান্তৰ লাইলাপুৰৰ চাৰিটাকৈ অঞ্চল তাৰ পিছতে স্থানীয় ৰাইজে সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী অসমৰ লোকৰ প্ৰতিবাদৰ পিছত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি धुलाई थाने के अंदर खबर मिला है कि कुछ मिजो पीपल्स आगे जो रोड किनारे कुछ स्टॉल टेम्परेरी स्टॉल था उनको जलाया है तो इमीडिएटली हम लोकल थाना वहाँ पे स्पॉट पर पहुँचा है और सीधे कंट्रोल किया है इमीडिएट कंट्रोल किया है और अभी सिचुएशन है वो अंडर कंट्रोल है सर फोर्सेस कितने डाले हैं सर अभी तक मतलब सिचुएशन फोर्सेस कितने व्हाट इज द पोजीशन ऑफ द फोर्सेस सफिशिएंट फोर्सेस हमने अभी डिटेल कर रखा है और एरिया पेट्रोलिंग भी हम कर रहे हैं और फिक्स पॉइंट भी পূজাৰ পূৰ্বে মহানগৰবাসীয়ে পাব উপহাৰ পিছে এই উপহাৰ হৈছে গণেশগুৰিৰ দ্বিতীয়খন উৰণীয়া সেতু ২২ অক্টোবৰত ৰাইজৰ বাবে মুকলি কৰি দিয়া হ'ব ৪৭৬ মিটাৰ দৈৰ্ঘ্যৰ নতুন উৰণীয়া সেতুখন কথা ৰাখিলে মন্ত্ৰী হিমন্তই পূজাৰ পূৰ্বে মুকলি হ'ব গণেশগুৰিৰ দ্বিতীয়খন উৰণীয়া সেতু ২২ অক্টোবৰৰ পুৱা ৯ বজাত মুকলি হ'ব মহানগৰীৰ গণেশগুৰিৰ দ্বিতীয়খন বিষ্ণুৰাভা উৰণীয়া সেতু স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা প্ৰকাশ কৰিছিল যে পূজাৰ পূৰ্বে এই উৰণীয়া সেতুখন মুকলি কৰা হ'ব আৰু সেই অনুসৰি এই উৰণীয়া সেতুৰ কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু ৯০% কাম যিহেতু ইতিমধ্যে সম্পূৰ্ণ হৈছে বুলি জানিব পৰা গৈছে মন্ত্ৰী হিমন্তই কোভিড মহামাৰীৰ পূৰ্বে অভিযন্তাসকলক কঠোৰভাৱে বান্ধি দিছিল এই উৰণীয়া সেতু নিৰ্মাণৰ ডেডলাইন পূজাৰ পূৰ্বে এই উৰণীয়া সেতুৰে তেওঁ খোজকাঢ়িব পাৰিব লাগিব বুলি গাঢ়া ঘোষণা কৰিছিল এই নিৰ্দেশ আখৰে আখৰে মানি লকডাউনৰ সময়তো অবিৰতভাৱে কাম চলাই অৱশেষত নিৰ্মাণ সম্পূৰ্ণ কৰিলে বিভাগীয় অভিযন্তাই দেওবাৰে গড়কাপ্তানি বিভাগৰ অভিযন্তাসকলে অন্তিমবাৰৰ বাবে পৰ্যবেক্ষণ কৰিব এই উৰণীয়া সেতুখন যোৱা বৰ্ষৰ অক্টোবৰ মাহত কাম আৰম্ভ কৰা উৰণীয়া সেতুখনৰ মুঠ দৈৰ্ঘ্য হৈছে ৪৭৬ মিটাৰ নিৰ্মাণত ব্যয় হৈছে ৫৮.৭৪ লাখ টকা ২২ তাৰিখে ৰাতিপুৱা ৯ বজাত আমি গণেশগুৰি ব্ৰিজখন উদ্বোধন কৰিম বুলি মনত ভাবি থৈছোঁ খালি এটাই কথা আছে যে এবাৰ গাড়ীটো চলাই চাওঁ ক'ৰবাত যদি কিবা ৰিপেয়াৰিং টিপেয়াৰিং লাগে কিবা লাগে কিন্তু মোটামুটি ২২ তাৰিখ ৰাতিপুৱা ৯টা বজাত আমি প্লেনিং কৰি থৈ দিছোঁ নৱনিৰ্মিত উৰণীয়া সেতুখন সংলগ্ন হৈছে আৰ জি বৰুৱা ৰোডৰ পৰা গণেশগুৰি চাৰিআলিলৈ এই উৰণীয়া সেতুখনৰ জৰিয়তে গণেশগুৰি অঞ্চলৰ ৩৫% যানজঁটৰ সমস্যা সমাধান হ'ব বুলি আশাবাদী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কেমেৰাত প্ৰভাস সিঙৰ সৈতে হীৰক জ্যোতি মালাকাৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট ব্ৰেকিং নিউজ ডিব্ৰুগড়ত মৰাণত বিধ্বংসী অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে জাগ গ'ল দুটাকৈ বাহক অগ্নিকাণ্ডত ক্ষয় ক্ষতিৰ পৰিমাণ প্ৰায় ৫ লাখ টকা
কাতি বিহু উপলক্ষে ঘরের ভিতর জ্বলা মাটি চাকির পর জুয়ুত্রপাত হয়। খোৱাং বাসতলি পথর গাঁত এই অগ্নিকাণ্ডর ঘটনা সংঘটিত হয়। ডিব্রুগড়ের মরাণত বিধ্বংসী অগ্নিকাণ্ডর ঘটনা সংঘটিত হয়েছে। অগ্নিকাণ্ডত সম্পূর্ণরূপে যা গেছে দুটাক বাসগৃহ। অগ্নিকাণ্ডত ক্ষয় ক্ষতির পরিমাণ প্রায় 5 লাখ টাকা। কাতি বিহু উপলক্ষে ঘরের ভিতর জ্বলা মাটি চাকির পর জুয়ুত্রপাত ঘটে। খোৱাং বাসতলি পথার গাঁত এই অগ্নিকাণ্ডর ঘটনা সংঘটিত হয়। খোৱাং বাকচলি কাপথাৰ গাঁৱত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। কাতি বিহু উপলক্ষে ঘৰৰ ভিতৰত চাকি জ্বলোৱাৰ ফলত জুইৰ সূত্রপাত হোৱা বুলি জানিব পৰা গৈছে। এই ঘটনা ডিব্ৰুগড়ৰ মৰাণত এই বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। সম্পূৰ্ণৰূপে দুটাকৈ বাসগৃহ জাহ যোৱাৰ খবৰ আহি পৰিছে। ক্ষয় ক্ষতিৰ পৰিমাণ প্ৰায় 5 লাখ টকা বুলি জানিব পৰা গৈছে। আৰু কাতি বিহু উপলক্ষে ঘৰৰ ভিতৰত মাটি চাকি জ্বলোৱা হৈছিল আৰু গতিকে সেই মাটি চাকিৰ পৰাই জুইৰ সূত্রপাত হোৱা বুলি ইতিমধ্যে সন্দেহ প্ৰকাশ কৰিছে। খোৱাং বাকচলি পথাৰ গাঁৱত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। করোনাকালের মাজতে পুনের প্রাণ পাই উঠিছে মানস রাষ্ট্রীয় উদ্যান। 7 মাহর পিছত মানস রাষ্ট্রীয় উদ্যানলৈ আগমন ঘটিছে পর্যটকর। কোভিড প্রটকলের মাজত মুকলি হওয়াত পর্যটকরে উখল মাখল হয়ে পড়েছে এটা মানসর আকাশ পতা। পুনের প্রাণ পাই উঠিছে মানস রাষ্ট্রীয় উদ্যান। মানস রাষ্ট্রীয় উদ্যানলৈ আগমন ঘটিছে পর্যটকর। 7 মাহর পিছত রাষ্ট্রীয় উদ্যানখনলৈ আহিবলৈ আরম্ভ করেছে পর্যটক। কোভিড সংক্রমণ রোধৰ বাবে সরকারে জারি করা নির্দেশনা অনুসৰি 7 মাহে বন্ধ আছিল মানস রাষ্ট্রীয় উদ্যান। কোভিড প্রটকল মানি রাষ্ট্রীয় উদ্যানখন খোলার অনুমতি দিয়ার পিছতে 2 অক্টোবরত পুনের পর্যটকর বাবে মুকলি হয় মানস রাষ্ট্রীয় উদ্যান। রাষ্ট্রীয় উদ্যানখন মুকলি হওয়ার লগেলগে পর্যটকরে উখল মাখল হয়ে পড়েছে। আরম্ভ হয়েছে জিপ সাফারি, হাতি সাফারি, খোল খাইছে অতদিনে বন্ধ হয়ে থাকা হোটেল রিজর্ট সমূহ। পুনের মুখলৈ হাঁহি আহিছে লকডাউনে জীবন জীবিকালয়ও ভাবুকির সৃষ্টি করা পর্যটন উদ্যোগের সঙ্গে জড়িত 200+ পরিয়ালর। মানসর মনোরম প্রাকৃতিক সৌন্দর্য, জীব জন্তু, চড়াই চিরিকটিয়ে মন মোহিছে পর্যটকর। পর্যটকর আগমনে উৎফুল্লিত করে তুলিছে উদ্যানখনের দাঁতিকা খরিয়া রিজর্টর মালিকসকলক। তেওঁলোকৰ আশা বিদেশী পর্যটক নাহিলেও দেশের ভিন্ন প্রান্তর পর্যটকর আগমন ঘটিব মানস রাষ্ট্রীয় উদ্যানলৈ। উদ্যানখনলৈ শীঘ্রে ঘুরি আহিব পূর্বৰ গরিমা। পুনের ঠন ধরে উঠিব মৃত্যুমুখী পর্যটন উদ্যোগটো। যদিও আজি সমগ্র বিশ্ব করোনাকালে আতঙ্কিত হয়ে আছে আর এই ক্ষেত্রে যে সাবধানতা লব লাগে সকলবর লজে হোক বা ফরেস্ট ডিপার্টমেন্টের ফল হোক গোটেখি লওয়া হয়েছে। গতি আমি আহ্বান জানাম যাতে মানসলৈ ফুৰিব আহে। মনোহর রাজবংশী, রিপোর্ট News18 অসম নর্থ ইস্ট। যোৰহাট বিগত বর্ষের শেষ ভাগের বর্তমানলৈ কা বিরোধী আন্দোলন তথা কোভিড-19 পরিস্থিতির বাবে স্তব্ধ হয়ে পড়েছিল উন্নয়নের কাম কাজ সমূহ। কিন্তু বর্তমান যোৰহাটৰ দিনে নিশায় কাম করবলে আগবাড়িছে যোৰহাটৰ বিধায়ক হিতেন্দ্রনাথ গোস্বামী। ইতিমধ্যে নির্বাচনী ইস্তাহারত প্রকাশ করা অধিকাংশ কামে করবলে সক্ষম হয়েছে বিধায়কগৰাকীয়ে। বিধায়কগৰাকীয়ে বর্তমান যোৰহাটৰ পথসমূহ নির্মাণত সর্বাধিক গুরুত্ব আরোপ করেছে। সমগ্র যোৰহাট নগরখনের বাটপথসমূহ বহু বহলকৈ নির্মাণ করা হয়েছে। বহুকেইটা পথৰ পুনর্নির্মাণের কামও বর্তমান আরম্ভ হয়েছে। কেবল নগরেই নহয় গ্রামাঞ্চলের বহু পথর সম্পূর্ণ হয়ে উঠার লগতে আন বহু পথ নির্মাণ করবলে লওয়া হয়েছে। যোৰহাটৰ নোৱালী ফ্লাইওভাৰৰ নির্মাণের কাম অহা বছর সম্পূর্ণ হওয়ার লগতে যোৰহাট মেডিকেল কলেজ হাসপাতালের সন্মুখত আর সিনামরা রেল গেটত নতুন দুখন ফ্লাইওভাৰৰ কামও অচিরে আরম্ভ হব। পোনপটিয়াকৈ সংযুক্ত হয়েছো গৌতমৰ সৈতে। গৌতমে আমাক আরো অধিক জানাব। হয় গৌতম, আপনার ওচৰলৈ আহিছো। হয় নিশ্চয়কৈ পাপৰি, মোৰ হাতত আছে এইখন নিৰ্বাচনী ইস্তাহাৰ হিতেন্দ্রনাথ গোস্বামীৰ। যোৱা নিৰ্বাচনত যিখন নিৰ্বাচনী ইস্তাহাৰ প্ৰকাশ কৰিছিলে তাৰ 18টা প্ৰতিশ্ৰুতি দিছিলে যোৰহাটবাসীক, আৰু প্ৰায় 80% ইতিমধ্যে প্ৰতিশ্ৰুতি বিধায়কগৰাকীয়ে পূৰণ কৰিছে। আৰু এই নিৰ্বাচনী ইস্তাহাৰত নথকা বহু উন্নয়নমূলক কামো গ্ৰহণ কৰিছে। যিহেতু কা বিৰোধী আন্দোলন আৰু কোভিড-19 পৰিস্থিতিৰ বাবে প্ৰায় এবছৰ ধৰি উন্নয়নমূলক কাম কাজসমূহ স্থবিৰ হৈ পৰিছিল, আৰু বৰ্তমান কিন্তু ত্বৰিত গতিৰে আগবাঢ়িছে উন্নয়নৰ কাম কাজসমূহ। যোৰহাট নগৰখনত 3খনকৈ ফ্লাইঅভাৰ হ'ব। বৰ্তমান এখনো নিৰ্মাণ কাৰ্য চলি আছে নোৱালী ৰেলগেটৰ ওপৰত, আৰু ঠিক সেইদৰে JMCSৰ সন্মুখত আৰু চিনামৰা ৰেল ক্ৰছিঙত আৰু 2খন ফ্লাইঅভাৰ কাম অতি শীঘ্ৰে আৰম্ভ হ'ব। আৰু তাতকৈ ডাঙৰ কথা যে যোৰহাটৰ পৰা
গোলাঘাট সংযোগী যিটো কে বি ৰোড আছিলে কমাৰবন্ধা আলি, সেই কমাৰবন্ধা আলিটো 220 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব আৰু এইটো ৰাষ্ট্ৰীয় ঘাইপথ সদৃশ কৰি তোলা হ'ব। বহলকৈ মাটি অধিগ্ৰহণ কৰা হ'ব, তাৰ কাম অতি শীঘ্ৰে আৰম্ভ হ'ব। আৰু ঠিক সেইদৰে পাপৰি যোৰহাটৰ যি অতি কদৰ্যময় পৰিৱেশ আমি দেখিবলৈ পাওঁ, যি পূজাদবীৰ সমীপত য'ত ডাম্পিং গ্ৰাউণ্ড আছে, ভুগদৈ নদীখনৰ দুটা পাৰ, সেই দুটা পাৰ অতি সুন্দৰকৈ 57 কোটি টকা ব্যয় সাপেক্ষে এক বিশাল পৰিসৰত পাৰ্ক নিৰ্মাণ কৰা হ'ব। আৰু তাৰ বাবে যি আৰ্কিটেকচাৰ, সেয়া ডুবাইস্থিত এগৰাকী আৰ্কিটেকচাৰে তাৰ ইতিমধ্যে ডিজাইন সম্পূৰ্ণ কৰিছে আৰু অতি শীঘ্ৰেই সেই কামো আৰম্ভ হ'ব বুলি আমি জানিব পাৰিছোঁ। আৰু যদি আমি চাওঁ যে যোৰহাট নগৰখনৰ বা যোৰহাটৰ উপকণ্ঠ বা যোৰহাটৰ গ্ৰাম্যাঞ্চলৰ যিসমূহ বাট পথ, সেই বাট পথৰ বাবে ইতিমধ্যে গ্ৰকতন বিভাগৰ পৰা 50 কোটিতকৈও অধিক টকা ইতিমধ্যে দিয়া হৈছে, কাম কাজসমূহ হৈ উঠিছে। আৰু নগৰখনৰ মই য'ত থিয় হৈ আছোঁ, এতিয়া টি আৰ ফুকন পথ আমি দেখুৱাইছোঁ যে এটা আদৰ্শ পথৰূপে নিৰ্মাণ কৰা হৈছে এই পথটো। অৰ্থাৎ যোৰহাট নগৰখন বৰ্তমান যিটো কমাৰবন্ধা পথ আছে বা গড়ালি আছে, অতি শীঘ্ৰে অৰ্থাৎ অতি আমি ভৱিষ্যতে এই পথটো হয়তো তেনেকৈ ৰূপতে আমি দেখিবলৈ পাওঁ, অতি সুন্দৰভাৱে নিৰ্মাণ কৰা হৈছে। ইতিমধ্যে যোৰহাটত যিহেতু যথেষ্ট যান জঁটৰ সৃষ্টি হয়, গতিকে সেই সমস্যাৰ বাবে বহল পথ নিৰ্মাণ কৰাটো সঁচাকৈয়ে এটা ভাল লক্ষণ বুলিয়ে ক'ব পাৰি, যাৰ ফলত কিছু পৰিমাণে যান জঁট কমিব। তাৰোপৰি গৌতম, গ্ৰামাঞ্চলৰ পথসমূহৰো খবৰ আমাক দিয়ক, যিসমূহ নিৰ্মাণ কাৰ্য চলি আছেনে বা সম্পূৰ্ণ হৈছেনে নাই। হয়, নিশ্চয় নিশ্চয় নিশ্চয়কৈ পাপৰি, যে গ্ৰামাঞ্চলৰ পথসমূহ, কাৰণ নগৰৰ পথসমূহ আমি দেখিবলৈ পাইছোঁ যে অধিকাংশ নগৰৰ পথে ইতিমধ্যে নিৰ্মাণ সম্পূৰ্ণ হৈছে তথা নিৰ্মাণৰ কাম চলি আছে। আৰু যিহেতু আপুনি যান জঁটৰ কথা কৈছে, আমি দেখিবলৈ পাইছোঁ যে যিটো বহুমূলীয়া কাৰ পাৰ্কিঙৰ কথা কংগ্ৰেছ চৰকাৰৰ দিনত নিৰ্মাণ কৰা হৈছিলে, অৰ্ধনিৰ্মিত হৈ থাকিলে, বহু বিসংগতি হ'ল, তাত অনিয়ম হ'ল, সেই যি বহুমূলীয়া কাৰ পাৰ্কিংটো অচিৰে নিৰ্মাণ কৰা হ'ব, যিটো মিউনিচিপালিটিয়ে নিৰ্মাণ কৰিছিলে, কিন্তু বৰ্তমান সেইটো মিউনিচিপালিটিৰ হাতৰ পৰা গড়কপ্তানি বিভাগলৈ হস্তান্তৰ কৰা হ'ব। পৰৱৰ্তী কামখিনিয়ে আৰু যিখিনি পুঁজি দৰকাৰ হ'ব সেইখিনি বিধায়কগৰাকীয়ে তেওঁ নিজস্ব যি চ'ৰ্চ আছে তাৰ পৰা যোগাৰ কৰি সেই কামো সম্পূৰ্ণ হৈ উঠিব। আৰু মণিপুৰৰ যি ইমা বজাৰ আছে, মহিলাৰ দ্বাৰা পৰিচালিত বজাৰ, তেনেধৰণৰ কিবা বহলীয়া এখন মহিলা বজাৰ অতি শীঘ্ৰে নিৰ্মাণ কাৰ্য গৌতম, যথেষ্ট যিহেতু ইতিমধ্যে ব্যৱস্থা গ্ৰহণৰ কথা কোৱা হৈছে, গতিকে পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব। এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ গৌতম। গতিকে অধিকাংশ কাম, নিৰ্বাচনী ইস্তাহাৰত থকা অধিকাংশ কাম সম্পূৰ্ণ কৰিবলৈ সক্ষম হৈছে বুলিয়েই ক'ব পাৰি, আৰু যিসমূহ আধৰুৱা হৈ আছে সেইসমূহ ইতিমধ্যে কৰি থকা হৈছে। আৰু ইয়াৰে সৈতে বাতৰি প্ৰাপ্তি আলোচনা, নমস্কাৰ।